মোৰ মতেতো এইবোৰ মানুহক গাঁৱৰ পৰা এঘৰে কৰি পেলাবলৈ পাৰিলেতো গাঁৱৰ পৰা খেদিয়ে পঠাব। সেইটো তই ঠিক কথা কৈছ। হেৰা, আপোনাক যদি মেট্ৰিক চৌধুৰীয়ে বিয়াৰ প্ৰস্তাৱ দিয়ে আপুনি কি কৰিব? নিশ্চয় হ'ব। মোক ফ্ৰেণ্ডে সুধিলে মই মিছাক কৈ দিওঁ মামী ফুৰিব গৈছে বুলি। কিন্তু তুমিতো ডাঙৰ মানুহ, তুমিতো মোৰ ছাৰহঁতক মিছা কথা ক'ব নোৱাৰিবা। অৰ্ধাংগিনী আজিৰ খণ্ডটি উপভোগ কৰক নিশা 8:30 বজাত।